লাহে লাহে এতিয়া আমাৰ অৰ্ডাৰটো দিয়া নিচিনা হৈ গ'ল। স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আজি মানে আমাৰ কি হ'ল 3730 মিটাৰ ড্ৰিলিং কৰিলে, কিন্তু একো নেপালে তলত তেল চেল। চ' মানে এতিয়া চিমেণ্ট প্লাগ কৰি মানে বেলেগ জেগালৈ যাম আৰু আমি। ত' সেইটো কাৰণে ৰেডি কৰি থকা হৈছে। আজি চিমেণ্ট 4টা প্লাগ কৰিব, মানে চিমেণ্টিং কৰিব মানে 4টা জেগাত। ত' আজিকালি মানে এটা জেগাত কৰিলে আৰু 3টা জেগাত কৰিব আছে। আজি কি কাম হয় তাকে আপোনালোকক অলপ দেখাম বুলি ভাবিলোঁ। বহুত দিন ভিডিঅ' বনোৱা নাই। ত' অলপ ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। কি যে কাম কৰিব লাগে চাওক, আপোনালোকক দেখাই আছোঁ। আজি মানে পূৰা চাফাই অভিযান চলিব, চাই থাকক। কালি চিমেণ্টিঙৰ লাইনডাল খুলিছিলোঁ, লগাইছোঁ আজি। কেমিকেল বনোৱা টেংকৰ ভিতৰত সোমাই চফা কৰিবলগীয়া হ'ল। চাওকচোন, আপোনালোকক আজি অলপ দেখাইছোঁ। গুটিৰ মাজতে জেগালৈ যাবলগীয়া হৈছে, কাৰণ মোৰ মামাৰ পাথৰ হৈ আছে। চ' সেই পাথৰ দৰৱ ইয়াত দিয়ে মানে, আৰু প্ৰমাণিক, সেইকাৰণে যাবলৈ ওলাইছোঁ। বলক ক'ত দিয়ে, কি জেগাডোখৰ দেখাইছোঁ। বহুত ধুনীয়াকৈ দিয়ে মানে প্ৰমাণ, মানে মোৰ লগৰ কেইজনমানো হৈছিলে। চ' ইয়াৰ দৰৱ খাই ভাল হ'ল। বলক ক'ত দেখাইছোঁ আপোনালোকক। বোৰ উলিয়াই আছোঁ মানে ৰিপৰ্টটো চাই, মানে তাত মানে কিমান ডাঙৰ হৈছে কি দেখাইছোঁ। এইবিলাক ৰিপৰ্টবোৰ, এইখন গাঁৱলীয়া হ'লেও মানে য'ত মানে দৰৱ দিয়ে সেই মানুহগৰাকীয়ে মানে আল্ট্ৰাচাউণ্ডৰ মানে ডক্টৰৰ ৰিপৰ্টবোৰ চাই, মানে কিমান ডাঙৰ হৈছে পাথৰটো কি, এইবোৰ চাই মেলিহে দৰৱটো দিয়ে, এনেই দি নিদিয়ে মানে। চাওকচোন, এইবোৰ লৈ যাবলগীয়া হৈছে চব ৰিপৰ্টবোৰ। 10.2 mm হৈছে বুলি ইয়াত দিয়ে, এনেই নিদিয়ে এতিয়া ক'ব নোৱাৰোঁ, গ'লেহে গম পাম। এইবোৰ চাব ৰিপৰ্টবোৰ, আৰু দিয়ে ইনাৰত পথাৰত তাত দেখাই আছোঁ মানে। আমি গৈ আছোঁ এতিয়া আনিবলৈ। কিমান দূৰ হয় ভালেখিনি দূৰ হয়, 4 কিলোমিটাৰমান হয় ন। মানে হেৰি কেম্পে বহি আছে ন, ছাৰ্ভে। ইয়াত পাবই পইণ্ট ছাৰ্ভে কেম্প বহি আছে। ছাৰ্ভে এইফালে হৈ আছে নেকি ছাৰ্ভে কেম্প দেখিনি। জংঘল হৈছে গোটেইখিনি, কাটি পাতি বনাই দিছে। গোটেইখিনি পইণ্টটো পাই যাম এতিয়া ন। আমি পুৰণা পইণ্টটো পাই যাম এতিয়া। আমি গৈ আছোঁ। এইটো পইণ্ট আমাৰ 2টা মানুহ ইয়াতে হৈ গৈছিলে কিডনেপ। ইয়াতে গৈছিলে, পুৰণা পইণ্টটো পৰা জমা লৈ গৈছিলে, তাতে ওচৰতে গৈ আছোঁ। কিমান খালে ন, 2টা মানুহ মাৰিলে, খাই দিলে। পুৰণা পইণ্টটো লৈ গৈছোঁ, সোমাই গৈছিলে। আলু গ'লৈ এইখন খুৰী দোকানখন বন্ধ। মই ইয়াত ব্ৰইলাৰ বহাই দিলোঁ। পূৰা খালী হৈ গৈছে ফিল্ডখন। ফিল্ডখন পাই গ'লোঁ। টোপোলা লৈ ল'লোঁ আৰু এতিয়া গৈ আছোঁ আমি। ইয়াৰ পৰা 1 কিলোমিটাৰমান হৈ যাব, 1 কিলোমিটাৰমান হৈ যাব। গৈ আছোঁ। ফিল্ডখন ইয়াৰ পৰাই হৈ গৈছিলে অপহৰণ। ফিল্ডখন দেখাই আছে, এইখন ফিল্ডখন ইয়াৰ পৰাই হৈ গৈছিলে অপহৰণ। আমাৰ 2টা মানুহ, চবেই মানে গোটেই ইণ্ডিয়াই গম পাইছিলে আৰু ইয়াতে অপহৰণ হৈছিলে। ইয়াত চক তেল উলিয়াব, তেল উলিয়াবলৈ পানী উলিয়াবৰ কাৰণে কিমান কষ্ট কৰিব লাগে, পানী নাপায়তো। এইখন গাড়ীখন বৰিং গৈ আছে, মটৰ বহাবলৈ এইবোৰ চিষ্টেম কৰিব লাগে আৰু। দিয়ে ঘৰটো পাই গৈছোঁহি। এইটো এইটো পাই গ'লোহি ভৰাই দিয়া।
পাই গ'লোহি খাই লাহে লাহে এতিয়া আমাৰ অৰ্ডাৰটো দিয়া নিচিনা হৈ গ'ল দৰৱটো দিব লাগিব 12 তাৰিখে ন 12 তাৰিখে আগবেলা মানত আহিম আৰু লৈ যাব লাগিব আৰু গৈ আছোঁ চাই আছে আৰ্মি ইমান লৈছে CRPF হয় মিছ কৰি থাকোঁ তাত মানে সোমাই গ'লোঁ ভিতৰত চব ভিতৰৰ দৃশ্যখিনি অলপ দেখাই দিছোঁ আপোনালোকক টেংকিটোৰ ভিতৰত কেনেকুৱা য'ত কেমিকেল মিক্স কৰি থাকোঁ মানে ফুটা হৈ গ'ল মানে এইটো মানে ফুটাটো মাৰিবৰ কাৰণে ইয়াত ৱেল্ডিং কৰিব লাগিব সেইকাৰণে ভিতৰত সোমোৱা হৈছে এইখনৰ ফালে মানে ওপৰলৈ আমি উঠা নমা কৰোঁ মানে টেংকৰ ভিতৰত সোমাওঁ কট সোমাই ৱেল্ডিং কৰিবলগীয়া হৈছে চব গ্ৰেণ্ডিং চেণ্ডিং আজি টেংকৰ ভিতৰত আজি ৱেল্ডিং গ্ৰেণ্ডিং কাটিং চব চলিব মানে আৰু এইবোৰ মানে ৱালবোৰ কেমিকেল লাগিলেকি পচি যায় চ' ৰিপেয়াৰিং কৰিবলগীয়া হৈ যায় বিভিন্ন ধৰণৰ কাষ্টিক ছ'ডা এনেকুৱা ধৰণৰ কেমিকেলবোৰে মানে পূৰা মামৰ ধৰি খতম হৈ যায় আৰু এইবোৰ চব তলত কেনেকুৱা ধৰণৰ ডিজাইনবোৰ আছে অলপ দেখাই দিছোঁ আপোনালোকক चश्मा लगा लिया भाईजान हमार चश्मा काला चश्मा लगा के रेडी हो रहा है वेल्डिंग मारने के लिए एक काला एक बागा चश्मा लगा के भाईजाने दी आछे पूरा हमार भाईजाने पूरा वेल्डिंग मारा ग्रेंडिंग मारि आछे आरो বিন্ধা হৈ আছে এতিয়া ৱেল্ডিং কৰিব এইকেইজন ৱেল্ডাৰ কেইজন কৰিবৰ কাৰণে পুৰা ৰেডি কৰি আছে আৰু ৱেল্ডিং কৰিব এতিয়া এই বিন্ধাটো চাওক এয়া মাৰিলে মিলাবলগীয়া হৈছে আৰু বিন্ধাটো মাৰিবৰ কাৰণে এইডাল লাগিছে নে এইডালে গহনা খাই এই বিন্ধাটো ফুটা কৰি দিছে